বিশ্বৰ সবাতোতকৈ ব্যয়বহুল সুৰাৰ পেক ক্ৰয় কৰি বিশ্ব ৰেকৰ্ড গঢ়িলে অসমৰ ৰঞ্জিতা দত্ত মেকগ্ৰৱাৰ্টিয়ে। 9,20,000 টকাত ৰঞ্জিতাই ক্ৰয় কৰিলে 40 ml কগনাকৰ পেক। কগনাক এক বিশেষ ব্ৰেণ্ড। যোৱা 21 মাৰ্চত লণ্ডনৰ হাইডি কেনিকছন বাৰত ৰঞ্জিতাই ক্ৰয় কৰে বিশ্বৰ সবাতোতকৈ ব্যয়বহুল সুৰাৰ 36টি। আৰু তাৰ পাছত গ্ৰিনিছ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডত নিজৰ নাম অন্তৰ্ভুক্ত কৰে বিশ্বৰ সবাতোতকৈ ব্যয়বহুল লিকুইড শ্বট ক্ৰয় কৰা ব্যক্তি হিচাপে। অৱশ্যে ৰঞ্জিতা সুৰাৰ প্ৰতি আসক্ত নহয়, কিন্তু তেওঁ এক বিশেষ কাৰণত ক্ৰয় কৰিলে সেই ব্যয়বহুল সুৰা। তেওঁ সুৰাৰ বিনিময়ত প্ৰদান কৰা 9,20,000 টকা প্ৰয়োগ কৰা হ'ব ইংলেণ্ডত দুৰাৰোগ্য ৰোগত ভোগা দৰিদ্ৰ শিশুৰ চিকিৎসাৰ বাবে। তেওঁৰ এজন ভাতৃ অত্যাধিক মদ্যপান কৰি মৃত্যু হোৱা বুলি উল্লেখ কৰি তেওঁ কয় তেওঁ কাকো মদ্যপান কৰিবলৈ উৎসাহ যোগোৱা নাই, বৰঞ্চ চেৰিটিৰ বা কাৰণে তেওঁ সেই লিকুইড শ্বট ক্ৰয় কৰিলে। Something that I did for little kids, you know, it would help them a chance in life, and that's the reason why I did the shot. But no, I am not a big fan of alcohol at all. I don't encourage others as well. If you can avoid it, that's best, because I know in Assam drinking is a big problem among young people, especially young guys, and that's a big concern for me as well. In fact, one of my brothers, this is very personal, passed away. He was drinking a lot, so I would definitely not encourage alcohol at all. লণ্ডন নিবাসী তথা আমেৰিকাৰ যুক্তৰাষ্ট্ৰৰ নাগৰিক ৰঞ্জিতা এগৰাকী সফল উদ্যোগী। তেওঁ লণ্ডনস্থিত ট্ৰিনিটি নেচাৰেল গেছ কোম্পানীৰ স্বত্বাধিকাৰী আৰু ক্লিন এনাৰ্জি আৰু ছাষ্টেইনেবল এনাৰ্জিৰ ক্ষেত্ৰখনত সক্ৰিয়। সম্প্ৰতি তেওঁ উদ্যোগত তেওঁৰ ব্যৱসায়িক প্ৰতিষ্ঠানে উত্তৰ প্ৰদেশ আৰু উত্তৰাখণ্ডত বিনিয়োগ কৰিছে। উত্তৰাখণ্ডত প্ৰায় 1400 কোটিৰ বিনিয়োগেৰে শক্তি প্ৰকল্প স্থাপন কৰিছে ৰঞ্জিতাৰ প্ৰতিষ্ঠানে। অসমতো বিনিয়োগ কৰিব বিচাৰে ৰঞ্জিতাই। তাৰ কাৰণে অসম চৰকাৰৰ পৰা সকলো সহযোগ বিচাৰিছে উদ্যোগী মহিলাগৰাকীয়ে। সন্দিকৈ মহাবিদ্যালয় লণ্ডন স্কুল অফ ইকনমিক্স এণ্ড পলিটিকেল ছায়েন্স আৰু কেম্ব্ৰিজ বিশ্ববিদ্যালয়ত অধ্যয়ন কৰিছিল ৰঞ্জিতাই। দিল্লীৰ পৰা কেমেৰা পাৰ্চন অভিজিৎ লস্কৰৰ সৈতে পাৰ্থজ্যোতি বৰুৱা, নিউজ 18, অসম, নৰ্থ ইষ্ট।